চামগুৰি হাতত ঘৰে ঘৰে তিৰংগা কাৰ্যসূচীৰ সজাগতাৰ সমদল। স্বাধীনতাৰ 75 বছৰ উদযাপনৰ বাবে ভাৰত চৰকাৰে ঘৰে ঘৰে তিৰংগা উৰুৱাৰ বাবে এলানি কাৰ্যসূচী গ্ৰহণ কৰিছে। ইতিমধ্যে জাতীয় পতাকাৰ বাবে বিভিন্ন অঞ্চলত পতাকা বিপণন কেন্দ্ৰ স্থাপন কৰা হৈছে। অহা 13 আগষ্টৰ পৰা 15 আগষ্টত ঘৰে ঘৰে উৰিব তিৰংগা। এই উদ্দেশ্যৰে পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ দ্বাৰা অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ উদ্যোগত ঘৰে ঘৰে তিৰংগা কাৰ্যসূচী সন্দৰ্ভত সজাগতাৰ সমদল আজি নগৰ উন্নয়ন খণ্ডৰ কাৰ্যালয়ৰ পৰা উলিওৱা হয় সজাগতাৰ এক সমদল। উক্ত সমদলৰ ফ্লেগ অফ কৰে নগৰ আঞ্চলিক পঞ্চায়তৰ সভাপতি অজিত পায়েঙে, নগৰ খণ্ড উন্নয়ন বিষয়া বিপুল বৰা, বিশ্বনাথ জিলা পৰিষদৰ কাৰ্যবাহী অভিযন্তা মৌচুমী কাকতি, বি পি এম জয়ন্ত মোহনৰ উপস্থিতিত জীৱিকা সখীসকলে স্কুটি লৈ এই সমদলত অংশগ্ৰহণ কৰে। চামগুৰি হাতৰ পৰা আনোৱাৰ আহমেদৰ ৰিপৰ্ট, দি পাব্লিক নিউজ। আমাৰ নদৰ খণ্ড উন্নয়ন পৰিচালনাৰ দ্বাৰা যিটো আমাৰ অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ আমাৰ বি পি এম জয়ন্ত মণ্ডলদেৱ ডাঙৰীয়াকে ধৰি আৰু আমাৰ আত্মসহায়ক গোটৰ সমূহ সদস্য সদস্যাসকলৰ জীৱিকা ককী, শহু ককী সকলোৱে মিলি পেলাই আজি যিহেতু সজাগতা সভা এখন লৈছে, যিহেতু 13 তাৰিখৰ পৰা 15 আগষ্টৰ তাৰিখ 3 দিন যিটো ঘৰে ঘৰে পতাকা উত্তোলন কৰিব লাগিব, তাৰ বাবে আজি সকলোৱে গৈ পেলাই যিহেতু এটা সজাগতা যাত্ৰা কৰিছে, গতিকে আমি সকলোৱে ইয়াত আমাৰ উপস্থিত হৈ খুবেই ভাল লাগিছে। যাতে এই কাৰ্যসূচী ভালকৈ সুন্দৰভাৱে ৰূপায়ণ হয় তাকে কামনা কৰিছোঁ। খণ্ড পৰিচালনা শাখাৰ উদ্যোগত জোনবিৰি মণ্ডল আৰু শোণিতকোঁৱৰ মণ্ডলৰ সহযোগত আজিৰে আমাৰ এই অমৃত মহোৎসৱত যি ঘৰে ঘৰে তিৰংগাৰ উৰুৱাৰ যি যাত্ৰা, এই সজাগতা যাত্ৰাত আমি সকলো ওলাইছোঁ। জীৱিকা সখী, পশু সখী, বেংক সখী, বীমা সখী, ডিজিপে সখী আৰু আমাৰ 2টা মণ্ডলৰ, শোণিতকোঁৱৰ মণ্ডল পৰ্যায় সংগঠন আৰু জোনবিৰি মণ্ডল পৰ্যায় সংগঠনৰ যিমান বিষয়ববীয়া তথা আত্মসহায়ক গোটৰ সদস্যাসকল সকলো ওলাই আহিছে এই সজাগতা যাত্ৰাত যোগ দিবলৈ। আৰু আমি ইয়াৰ দ্বাৰা এই মহান অভিযানটো যাতে আমি সফল কৰিব পাৰোঁ সকলোৱে সেই কামনাৰে আমি ওলাই আহিছোঁ আৰু ঘৰে ঘৰে তিৰংগা উৰুৱাবৰ এই সজাগতা অভিযানত আমি সহযোগ কৰিছোঁ।